नमस्कार बंधु अकल जुग बियुगर आन एटी भिडिओ लै स्वागतम। आज आमि बर्ग सम्पूरण पद्धतिरे द्विघात समीकरणर समाधान करिम। एई पद्धतित आमि द्विघात समीकरणटो ए प्लस बी होल स्क्वायर बा ए माइनस बी होल स्क्वायर फर्मुलात प्रकाश करिम आरु तार पाछत आमि ताक समाधान करिम। आमि एटा उदाहरण लओ, एग्जाम्पल एक्स स्क्वायर प्लस फोर एक्स माइनस फाइव इक्वल टू जीरो। आम ए प्लस वि होल स्क्वायर ए माइनस वि फर्मुल प्रकाश कर दिया एक्स स्क्वायर प्लस फोर एक्स माइनस फाइव इक्वल टू जीरो। गति के ए प्लस वि होल स्क्वायर ए माइनस वि होल स्क्वायर फर्मुल निब लगे। इतना चालू एक्स स्क्वायर प्लस फोर एक्स, फोर एक्स आगत प्लस आज गति के ए प्लस वि होल स्क्वायर फर्मुल निबले उजू हम ए प्लस वि होल स्क्वायर फर्मुल तो किस ए प्लस वि होल स्क्वायर इक्वल टू ए स्क्वायर प्लस ट्वाइस ए बी प्लस बी स्क्वायर। गति के आमी एतु कोइम एतिया एक्स स्क्वायर प्लस फोर एक्स माइनास फाइव इक्वल टू जीरो। तोमालोके एतु एनेके कोइबा, प्रथम आमार एक्स स्क्वायर टू आछे हेतु एनेके लिखि लबा एक्स स्क्वायर प्लस आमार फर्मुला टू कि आछिले ट्वाइस इन्टु ए इन्टु बि। गति के टू एनेके लिखिला टू इन्टु ए किमान हेबो इयात एक्स, তাৰপিছত বি টো আমি এইটো মিলাবলৈ কিমান দিব লাগিব টুৱাইচ এক্স হৈছে আৰু এটা কি পূৰণ কৰিব লাগিব যাতে আমি ফ'ৰ এক্স পাব লাগিব। গতিকে আমি টু এটা পূৰণ কৰি দিলে কিমান হ'ব এক্স স্কুৱাৰ প্লাছ ফ'ৰ এক্স পাম। আৰু ফৰ্মুলাত কি আছে বি স্কুৱাৰ, আমি বি টো ইয়াত কি ল'লো এক্স স্কুৱাৰ প্লাছ টুৱাইচ এ বি, গতিকে আমাৰ বি টো হ'ল টু। সেইকাৰণে আমি ইয়াত লিখিম টু স্কুৱাৰ আৰু ইয়াত মাইনাছ ফাইভ। আমি টু স্কুৱাৰটো বেছিকৈ দিয়া লিখা হৈছেনে, মানে এক্স স্কুৱাৰ প্লাছ ফ'ৰ এক্স মাইনাছ ফাইভ এইখিনিলৈকে ঠিকে আছে। আমি প্লাছ টু স্কুৱাৰটো বেলেগকৈ এড কৰিছোনে, সেইকাৰণে আমি বিয়োগ কৰি দিম যাতে এটা এটা কেঞ্চেল কৰি আমি আগতে ঘূৰাব পাওঁ, কাৰণ এক্স স্কুৱাৰ প্লাছ ফ'ৰ এক্স মাইনাছ ফাইভ ঘূৰাব পাম যদি এটা আমি কেঞ্চেল কৰি দিওঁ। গতিকে আমি এইটো কিমান লিখিব পাৰিম, এতিয়া আমাৰ এ আছিলে কিমান এক্স, আমাৰ বি হ'লগে টু, গতিকে এক্স প্লাছ টু হ'ল স্কুৱাৰ মানে এ প্লাছ বি হ'ল স্কুৱাৰ ফৰ্মুলা। বাকী থাকিলে কিমান মাইনাছ ফাইভ টু স্কুৱাৰ মিনছ ফ'ৰ ইকুৱেল টু জিৰ'। গতিকে আমি এইটো এক্স স্কুৱাৰ প্লাছ টু হ'ল স্কুৱাৰটো এটা পালোঁগৈনে, এইটোকে কয় আমাৰ বৰ্গ সম্পূৰণ পদ্ধতি। গতিকে আমি এইটো সমাধান কৰিম কেনেকৈ কৰিম, বৰ্গ সম্পূৰণ পদ্ধতি ব্যৱহাৰ কৰি এক্স প্লাছ টু হ'ল স্কুৱাৰ এইটো কিমান হ'ব প্লাছে মাইনছে, এইটো কিমান হ'ব মাইনছে মাইনছে প্লাছ, সেইকাৰণে নাইন হ'ল ইকুৱেল টু জিৰ'। আমি এইটো কেনেকৈ লিখি পাৰিম, এক্স প্লাছ টু হ'ল স্কুৱাৰ ইকুৱেল টু, এইটো প্লাছ হৈছে এফালে লৈ গ'লে মাইনাছ হৈ যাব। গতিকে এক্স প্লাছ টু হ'ল স্কুৱাৰ ইকুৱেল টু নাইন, এইটো আমি অকলশৰে কৰিবলৈ কি কৰিব লাগিব, ইয়াত এক্স প্লাছ টু ইকুৱেল টু আমি কিমান লিখি পাৰিম, ইয়াত স্কুৱাৰ আছে এফালে লৈ গ'লে বৰ্গমূল হ'ব প্লাছ মাইনাছ ৰুট নাইন, এইটো কিমান লিখিব পাৰিম এক্স প্লাছ টু ইকুৱেল টু প্লাছ মাইনাছ থ্ৰী। গতিকে আমি এইটো কেনেকৈ লিখিম, গতিকে এক্স প্লাছ টু ইকুৱেল টু থ্ৰী বা এক্স প্লাছ টু ইকুৱেল টু মাইনাছ থ্ৰী এনেকৈ লিখিব পাৰিম। গতিকে ইয়াত কিমান হ'ব এক্স ইকুৱেল টু এইফালে থ্ৰী আছে এইটো প্লাছ হৈছে এইফালে গ'লে বিয়োগ হৈ যাব, এইটো মাইনাছ থ্ৰী আছে তাৰপিছত এইটো প্লাছ হৈছে এইফালে গ'লে বিয়োগ হৈ গৈছে। গতিকে আমি এক্সৰ ভেলু কিমান পালোগৈ এক আৰু এইফালে কিমান পালোঁ মাইনাছ ফাইভ। গতিকে আমাৰ বৰ্গ সম্পূৰণ পদ্ধতি ব্যৱহাৰ কৰি এক্সৰ ভেলু পালোগৈ কিমান ওৱান। উদাহৰণাৰ্থত দিয়া আছে যে ফাইভ এক্স স্কুৱাৰ মাইনাছ ছিক্স এক্স মাইনাছ টু ইকুৱেল টু জিৰ'। আমাক উদাহৰণত দিয়া আছে যে ফাইভ এক্স স্কুৱাৰ মাইনাছ ছিক্স এক্স মাইনাছ টু ইকুৱেল টু জিৰ'। গতিকে আমি চালোঁ যে ইয়াত ছিক্স এক্সৰ আগত কি আছে মাইনাছ আছে, গতিকে আমি এইটো ক'লে নিম এ মাইনাছ বি হ'ল স্কুৱাৰ ফৰ্মুলাৰে আমি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। গতিকে এ মাইনাছ বি হ'ল স্কুৱাৰ ফৰ্মুলাটো কি আছিলে এ মাইনাছ বি হ'ল স্কুৱাৰ ইকুৱেল টু এ স্কুৱাৰ মাইনাছ টুৱাইচ এ বি প্লাছ বি স্কুৱাৰ। গতিকে আমি প্ৰথম যিটো টাৰ্ম আছে সেইটো আমি এ স্কুৱাৰ ফৰ্মত লিখিব লাগিব, এ স্কুৱাৰ মানে হ'ল এইটো গোটেইটো হ'ল স্কুৱাৰ ফৰ্মত এটা লিখিব লাগিব। গতিকে আমি ইয়াত চাম ফাইভ আছে, ফাইভটো আমাক কিবা স্কুৱাৰত লিখিব পাৰিম জানো, গতিকে স্কুৱাৰত লিখিব ন কাৰণে আমি ইয়াক গোটেই ৰাশিটোক যদি পাঁচে পূৰণ কৰি দিওঁ ফাইভেৰে তেতিয়া আমি পাই যাম পূৰণ কৰি, যেতিয়া পাঁচে পূৰণ কৰি দিম ফাইভ আহি যাব ফাইভ এক্স স্কুৱাৰ মাইনাছ ছিক্স এক্স মাইনাছ টু ইকুৱেল টু জিৰ'। গতিকে আমি কিমান পাম টুৱেণ্টি ফাইভ এক্স স্কুৱাৰ মাইনাছ থাৰ্টি এক্স মাইনাছ টেন ইকুৱেল টু জিৰ', কাৰণ ফাইভ ইণ্টু ফাইভ টুৱেণ্টি ফাইভ এক্স স্কুৱাৰ মাইনাছ পাঁচ গুণ ত্ৰিছ এক্স মাইনাছ প্লাছ মাইনাছ টেন।
গতিকে আমাৰ এইটো এ প্লাছ বি হোল স্কোৱাৰ ফৰ্মুলা নিবলৈ সুবিধা হ'ব, কাৰণ 25 আছে আৰু 25টো আমি 5 স্কোৱাৰ হিচাপত লিখিব পাৰিম। সেইকাৰণে আমি 5টো ইয়াত দি পোৱাত পোন কৰি লৈছোঁ যাতে ইয়াত 25 হৈ যায়। গতিকে আমি 25টো কেনেকৈ লিখি পাৰিম, 5x স্কোৱাৰ, গতিকে আমি 25 পালোঁ। ফৰ্মুলা চালোঁ মাইনাছ 2x এ বি, গতিকে মাইনাছ দিলোঁ, 2টো দিবই লাগিব, এ কিমান আছে 5x, আৰু আমি পালোঁগৈ কিমান, আমি বিটো এতিয়া লিখিব লাগিব, বিটো আমি কিমান লিখিম, 5 × 10 10x, আৰু কিমান লাগে, 10ৰ লগত 3 পোন গ'লে আমি 30x পাম, গতিকে আমাৰ বিটো হ'ব 3, কাৰণ 2 × 5x 10x × 3 30x, আৰু আমাৰ কিমান বিটো কিমান পালোঁ, গতিকে 3 ফৰ্মুলা মতে আছে 20 স্কোৱাৰ, ইয়াত 3 স্কোৱাৰ লিখিলোঁ, আৰু ইয়াত কুৱেশ্যন মাইনাছ 10 দিয়া আছে, আমি 3 স্কোৱাৰটো আমি এক্সট্ৰাকৈ লিখিছোঁ, গতিকে এবাৰ বিয়োগ কৰি দিছোঁ যাতে সমান হৈ যায়, কাৰণ 3 স্কোৱাৰ কেঞ্চেল কৰিলে আমি আগৰ দৰে ঘূৰা পাম। গতিকে এ মাইনাছ বি হোল স্কোৱাৰ ফৰ্মুলা 5x − 3 হোল স্কোৱাৰ, এইটো কিমান আছে −3, এইটো −3 স্কোৱাৰ আছে, সেইটো আমি কিমান লিখিব পাৰিম 9 = 0। এইটো কেনেকৈ পালোঁ, a² − 2ab + b², গতিকে a − b হোল স্কোৱাৰ, সেইখিনিলৈকে পালোঁ −10, আৰু 3² মিনছ −9 = 0। গতিকে এইটো আমি কিমান লিখি পাৰিম, 5x − 3 হোল স্কোৱাৰ, 10 × 19 = 0, আমি ইফালে লৈ যাম, সেইটো 5x − 3 হোল স্কোৱাৰ = 19 হ'ল, গতিকে 5x − 3টো আমি ছিংগুলকৈ লিখিবলৈ হ'লে এফালে স্কোৱাৰ হৈ আছে, এফালে হ'লে আমাক কিমান হ'ব, √±√19, 5x − 3 = 19, আৰু কি পাম, 5x − 3 = −19, কাৰণ প্লাছ মাইনাছ আছে, এবাৰ প্লাছত লিখিছোঁ এবাৰ মাইনাছত লিখিছোঁ, গতিকে এইটো কিমান পাম, 5x, এইটো মাইনাছ হৈ আছে, ইফালে লৈ হ'লে কিমান হ'ব, প্লাছ হৈ যাব 19 + 3, আৰু 5x, এইটো মাইনাছ হৈ আছে, সেইফালে লৈ গ'লে আমাৰ কিমান হ'ব প্লাছ, গতিকে এইখিনি কিমান পাম, গতিকে x = কিমান পাম, 5টো ইয়াত পোন্ধৰ আছে, এইফালে ল'লে ডিভাইড হৈ যাব, এইটো 3 + √19 / 5, আৰু কিমান পাম, x = 3 − √19 / 5, ইয়াতো 5টো পূৰণ হৈ আছে, এইফালে লৈ গৈছে আমি ডিভাইড হৈছে, এইকেইটা হ'ল আমাৰ উলিয়াবলগীয়া মূল দুটা, প্ৰগসম্পূৰণ পদ্ধতিৰে আমি উলিয়াবলগীয়া মূল দুটা হ'ল এই দুটা। এক্সাম্পল 9 দিয়া আছে, 4x² + 3x + 5 = 0, আমাক দিয়া আছে যে 4x² + 3x + 5 = 0, আমি এই সমীকৰণটো এতিয়া উলিয়াব লাগিব, গতিকে আমি ইয়াত চাম 3x-ৰ আগত কিমান আছে, সেইখিনিত প্লাছ আছে, গতিকে আমি a + b² ফৰ্মুলা ইউজ কৰিম, a + b² ফৰ্মুলা কি আছিলে, a + b² = a² + 2ab + b², গতিকে আমি 4x-টো a² ফৰ্মুলা লিখিবলৈ হ'লে কিমান লিখি পাৰিম, 2x হোল স্কোৱাৰ, গতিকে 2² = 4x² 4x² ঘূৰাই পাম আমি, প্লাছ আমাৰ আছে 2ab, 2টো লিখি ল'লোঁ, এ কিমান আছে, এইটো আমি আমাৰ লিখিলোঁ 2x হ'ল, গতিকে আমি ইয়াত কিমান পালোঁ, 2a, আমি এটা বি এটা বাচিব লাগিব যাতে আমি 3x-টো ঘূৰাই পাম, এইকেইটা কৰি আমি 3x-টো ঘূৰাব লাগিব, গতিকে 2 × 2x আমি 4x পালোঁ, গতিকে আমাক লাগে এতিয়া 3x, আমি এটা কি কৰিব লাগিব, আমি চাম 2a, এতিয়া বি এটা লাগে এইখিনিত যাতে আমি কিমান পাম, 3x পাম, গতিকে আমি যদি ইয়াত 3/4 লিখি দিওঁ, এতিয়া 2 × 2 = 4, 4 × 4 = 8 কটা কটি গৈ আমি 3x পাম, 2 × 2 = 4 হ'ব, 4×4 কেঞ্চেল কৰিলে 3 × x আমি 3x পাম, গতিকে আমি এইটো কেনেকৈ লিখিব পাৰিম, 3/4 লিখিব পাৰিম, কাৰণ 2 × 2 = 4, 4×4 কেঞ্চেল গ'ল, আৰু বাকী থাকিলে 3 × x 3x, আমি আগত ঘূৰাই পাম, গতিকে আমি বিটো কিমান চুজ কৰিব লাগিব, 3/4 প্লাছ বি স্কোৱাৰ মানে কিমান আছে, 3/4 হোল স্কোৱাৰ হ'ব, ইয়াত কিমান আছে, 5 দিয়া আছে, আৰু আমাৰ এইটো এক্সট্ৰাকৈ আমি ইয়াত কৈছোঁ, গতিকে এবাৰ বিয়োগো কৰি দিম যাতে এইকেইটা কেঞ্চেল কৰি আমি আগৰকেইটা আগতে ঘূৰাই পাওঁ, গতিকে এইটো আমি কিমান পাম, 2x + a² + 2ab + b², গতিকে আমাৰ বিটো এইটো কিমান হ'ল, 2x, আৰু বিটো হ'ল 3/4, 2x + 3/4 হোল স্কোৱাৰ, এইটো কিমান পাম, 5টো হাইবে থাকক, এইটো আমি মাইনাছ লিখিলোঁ, আমি এইটো হোল স্কোৱাৰ কৰিম, 3² মানে হ'ল 9, আৰু 4² মানে হ'ল 16 = 0, গতিকে 2x + 3/4 হোল স্কোৱাৰ প্লাছ এইটো 16টো যদি লখাগু বা এলচিয়াম লওঁ, এতিয়া 16 × 5 কিমান হ'ব, 6 × 5 = 0, কৰিলে 3,
पाँच एगुण पाँच पाँच तीन आठ एट्टी माइनास नाइन इकुवेल टू जिरो गति के टूवाइस एक्स प्लास थ्री बै फोर होल स्कोर प्लास यू एट्टी बै नाइन गोले सेवेन्टी वान डिवाइड बै सिक्सटीन इकुवेल टू जिरो आम इतना कि करम यू एफ ले जा टूवाइस एक्स प्लास थ्री बै फोर होल स्कोर यू प्लास एफ माइनास हो जा गति के आम चाल इतना टूवाइस एक्स प्लास थ्री बै फोर होल स्कोर इकुवेल टू माइनास सेवेन्टी वान बै सिक्स ये माइनास गति के माइनास वास्तव मूल नपाम कारण मानने एक्सर जिको मान मान क्षेत्र यू आम वियोग नपाँ आम यू क्या संख्या बोले एक्स स्कोर यू आम एक्स स्कोर को माइनास थका संख्या पा जानू मानने बोले टू स्कोर इकुवेल टू फोर सदा यू प्लासे पा फोर स्कोर इकुवेल टू सिक्सटीन आम सदा क्या संख्या स्कोर को दिले आम इतना प्लासे पा लगे पजिटिव पा लगे कि आम इतना दी टूवाइस एक्स प्लास थ्री बै फोर होल स्कोर इकुवेल टू माइनास सेवेन्टी वन बै सिक्सटीन यू माइनास पाई गल न गति के आम कास्तव मूल ना लिख लगे गति के कस्तव मूल ना गति के वास्तव मूल नाथकिन दीघात समीकरण समीकरण आज दीघात समीकरण तो समाधान लगे समाधान सूत्र उलिया लगे ये सूत्र तो व्यवहार करमार कस्तव मूल नाथकिया तर आम भेलू फाइन करू उलिया पारिम गति के दीघा बर्ग सम्पूर्ण पद्धति व्यवहार करूत्र उलिया चेस्ा कर सूत्र तो सहाय आम जिको दीघात समीकरण समाधान पारिम বন্ধুসকল আমি এতিয়া দীঘাত সূত্ৰৰ বিষয়ে আলোচনা কৰিম আমি দীঘাত সমীকৰণটো লিখি ললোঁ দীঘাত সমীকৰণটো দিয়া আছিলে যে এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' এইটো আমাৰ দীঘাত সমীকৰণটো আমি এনেকুৱা ফৰ্মত লিখোঁ য'ত এ ইজ নট ইকুৱেল টু জিৰ' গতিকে আমি এইটো বৰ্গ সম্পূৰ্ণ পদ্ধতি ব্যৱহাৰ কৰি যাওঁচোন কি ওলায় আমি কি কৰিম এইটো এক্স স্কোৱাৰ আমি এইটোৱে গোটেইবোৰকে ডিভাইড কৰি দিওঁ বি বাই এ এক্স প্লাছ চি বাই এ ইকুৱেল টু জিৰ' এ গোটেইকেইটা গোটেই ৰাশিটোক ডিভাইড কৰিলে আমি কি পালোঁ এক্স স্কুৱাৰ প্লাছ বি বাই এ প্লাছ চি বাই এ বি বাই এ এক্স প্লাছ চি বাই এ ইকুৱেল টু জিৰ' গতিকে আমি এইটো কেনেকুৱা বিয়া বি এ বি এক্স আগত কি আছে প্লাছ আছে গতিকে এ প্লাছ বি হোল স্কোৱাৰ ফৰ্মুলা আনিব লাগিব এ প্লাছ বি হোল স্কোৱাৰ ইকুৱেল টু এ স্কোৱাৰ প্লাছ টুৱাইচ বি প্লাছ বি এবাৰ লিখি ল'লোঁ গতিকে আমাৰ এটো কিমান এক্স স্কোৱাৰ হৈ আছে এক্স স্কোৱাৰ প্লাছ টুৱাইচ ইন্টু এ এতিয়া বিটো আমি কিমান ল'ব লাগিব আমি যদি বি বাই ল'লোঁ তেতিয়া আমি এইটো ঘূৰাই পাম নে বি বাই টুৱাইচে ল'ব লাগিব এতিয়া টু এ ইন্টু বি আমি বিটো কেনেকুৱা সংখ্যা ল'ব লাগিব যাতে আমি এইটো ঘূৰাই পাওঁ কাৰণ আমাৰ টু ইন্টু এক্স ইন্টু হ'ল আমাক লাগে বি বাই এ এক্স লাগে টু ইন্টু এক্স হ'ল বি বাই এটো আমি যদি এনেকৈ লিখোঁ বি বাই টুৱাইচে তেতিয়া টু এটো কেঞ্চেল কৰিলে আমি বি এক্স বাই এ মানে এইটোৱে আমি ঘূৰাই পাম গতিকে আমাৰ বি এটো আমি লিখিব লাগিব বি বাই টুৱাইচে মানে টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ এই বি ঠাইত এই বি ঠাইত আমি বি বাই টুৱাইচে আমি লিখিব লাগিব যাতে আমি এইটো পাই যাম প্লাছ বি বাই টুৱাইচে হোল স্কোৱাৰ প্লাছ ইয়াত দিয়া আছে চি বাই এ গতিকে আমি এইটো এক্সট্ৰাকৈ লিখা কাৰণে এবাৰ বিয়োগ কৰি দিলোঁ বি বাই টুৱাইচে হোল স্কোৱাৰ ইকুৱেল টু জিৰ' গতিকে এ প্লাছ বি হোল স্কোৱাৰ ফৰ্মুলা আহি গ'ল এ কিমান আছে এক্স বি কিমান আছে বি বাই টুৱাইচে হোল স্কোৱাৰ প্লাছ এইটো কিমান আছে চি বাই এ মাইনাছ এইটো আমি হোল স্কোৱাৰ যদি কৰি দিওঁ কিমান হ'ম বি স্কোৱাৰ আৰু তলত কিমান হ'ব ফ'ৰ এ স্কোৱাৰ ইকুৱেল টু জিৰ' টুৱাইচ টু স্কোৱাৰ ইকুৱেল টু ফ'ৰ আৰু এ স্কোৱাৰ ফ'ৰ এ স্কোৱাৰ হ'ল নেক্সট আমি লিখিম এক্স প্লাছ বি বাই টুৱাইচ এ হোল স্কোৱাৰ ইয়াৰ পৰা যদি ফ'ৰ এ আমাৰ এল চি এম ল'বলৈ হ'লে কি হ'ব ফ'ৰ এ স্কোৱাৰ গতিকে ইয়াত কিমান হ'ব ফ'ৰ এ এটা আহিব ইনটু চি ফ'ৰ এ চি মাইনাছ বি স্কোৱাৰ ইকুৱেল টু জিৰ' এইখিনিলৈকে হ'ল এক্স প্লাছ বি বাই টুৱাইচ এ হোল স্কোৱাৰ গতিকে এইখিনি যদি আমি এইফালে লৈ যাওঁ মাইনাছ এটা আহি যাব ইয়াৰ আগত প্লাছ আছে ফ'ৰ এ চি মাইনাছ বি স্কোৱাৰ ডিভাইডেড বাই ফ'ৰ এ স্কোৱাৰ গতিকে কিমান হ'ল এক্স প্লাছ বি বাই টুৱাইচ এ হোল স্কোৱাৰ এইটো মাইনাছে মাইনাছে যদি মাইনাছটো ভিতৰত বহাই দিওঁ ফ'ৰ এ চি তলত ফ'ৰ এ স্কোৱাৰ আছে মাইনাছে মাইনাছে প্লাছ বি স্কোৱাৰ মাইনাছে প্লাছে মাইনাছ ফ'ৰ এ চি মাইনাছে মাইনাছে প্লাছ বি স্কোৱাৰ তলত ফ'ৰ স্কোৱাৰটো থাকিলে
তারপর আমি কি লিখিব পাৰিম এক্স প্লাস বি বাই টুয়াইস এ হোল স্কোয়ার এইটো এনেকৈ লিখিম ফোৰ এ স্কোয়ার তাৰপিছত বি স্কোয়ারটো আগলৈ লওঁ বি স্কোয়ার আৰু মাইনাছ ফোৰ এ চি গতিকে আমি এতিয়া যদি স্কোয়ারটো অটাবলৈ যাওঁ এক্স প্লাস বি বাই টুয়াইস এ ইকুৱেল টু প্লাছ মাইনাছ ৰুট অভাৰ এই গোটেই পাৰ্থ হ'ব বি স্কোয়ার মাইনাছ ফোৰ এ চি ডিভাইডেড বাই ফোৰ এ স্কোয়ার গতিকে আমি এতিয়া কি লিখিব পাৰিম এক্স প্লাস বি বাই টুয়াইস এ ইকুৱেলছ টু প্লাছ মাইনাছ ৰুট অভাৰ বি স্কোয়াৰ মাইনাছ ফ'ৰ এ চি আমি ফ'ৰ এ স্কোৱাৰটো কেনেকৈ লিখিব পাৰিম টুৱাইচ এ হোল স্কোৱাৰ গতিকে এক্স প্লাছ বি বাই টুৱাইচ এ ইকুৱেল টু প্লাছ মাইনাছ ৰুট অভাৰ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি এতিয়া ৰুট অভাৰ টুৱাইচ এ হোল স্কোৱাৰটো আমি কি পাম ৰুট জোতাল যদি এইটো অকল টুৱাইচে পাম এইখিনিলৈকে হ'ল তাৰপিছত কিমান পাম গতিকে এক্স এইটো প্লাছ হৈ আছে সেইফালে লৈ যাওঁ যদি মাইনাছ হ'ব মাইনাছ বি বাই টুৱাইচ এ প্লাছ মাইনাছ ৰুট অভাৰ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টুৱাইচ এ গতিকে আমি কাম পালোঁগৈ যে এক্স ইকুৱেল টু এইটো যদি এলচিয়াম লৈ লওঁ বা লখাগু লৈ লওঁ টুৱাইচ এ ওপৰত কি আহিব মাইনাছ বি আৰু প্লাছ মাইনাছটো থাকিলে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি গতিকে আমাৰ এইটো এটা ফৰ্মুলা পালোঁগৈ যে এক্সৰ ভেলু কাম পালোঁগৈ এক্স ইকুৱেল টু মাইনাছ বি প্লাছ মাইনাছ বি স্কোৱাৰ মাইনাছ ফ'ৰ চি ডিভাইডেড বাই টুৱাইচ এ এই ফৰ্মুলাটোক আমি দ্বিঘাত সূত্ৰ বুলি কোৱা হয় দ্বিঘাত সমীকৰণটো সমাধান কৰি বৰ্গ সম্পূৰণ পদ্ধতিৰে সমাধান কৰি আমি এটা সূত্ৰ পালোঁগৈ যে এক্স ইকুৱেল টু মাইনাছ বি প্লাছ মাইনাছ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ডিভাইড বাই টুৱাইচ এ আমি এই বি এ বি চি ভেলু পুট কৰি আমি এক্সৰ ভেলু ফাইন কৰিব পাৰিম এইটো ফৰ্মুলা সহায়ত এই ফৰ্মুলাটোক কোৱা হৈছে এটা দ্বিঘাত সূত্ৰ এইটো হৈছে আমাৰ উলিয়াবলৈ দিয়া দ্বিঘাত সূত্ৰ গতিকে আমাৰ দ্বিঘাত সমীকৰণটো আছিলে এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' য'ত এ ইজ নট ইকুৱেল টু জিৰ' গতিকে আমি এক্সৰ ভেলুটো কিমান পালোঁগৈ মাইনাছ বি প্লাছ মাইনাছ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টুৱাইচ এ এইটো আমাৰ হ'ল দ্বিঘাত সূত্ৰ যদিহে আমাৰ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি যদি বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ভেলুটো জিৰ'তকৈ সৰু হয় তেতিয়া কোনো বাস্তৱ মূল নাথাকিব বাস্তৱ মূল নাথাকে আৰু যদি বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চিৰ ভেলুটো জিৰ'তকৈ ডাঙৰ হয় বা সমান হয় তেতিয়া আমাৰ কিমান হ'ব মূল থাকিব তেতিয়া আমাৰ মূল থাকিব